Hi everyone. So আজি এটা article লৈ আনিলো. It's about museum and museum is a part of culture. So we can use this content as an anecdote বা short story হিসাবে in the introduction of any essay which is related to culture, conservation and various other relevance to museum. And why it is important is because 18th May International Museum Day আছিলে পৰখি and আমাৰ গুৱাহাটীতে অসমত হৈছে this event নৰ্থ ইষ্টৰ গোটেই মিউজিয়াম ডেলিগেটছবিলাক আহিছিলে including some delegates from international countries such as Italy, Turkey, Portugal. সেইবিলাক মানুহ চব আহিছিলে অসমত সেইকাৰণে I thought this is important to cover. আসাম ট্ৰিবিউনত আহিছিলে আৰ্টিকেলটো. So what actually happening সেইটো আমি জানিব ইয়াতে ট্ৰাই কৰিম. So মিউজিয়ামবিলাকক কোৱা হয় sometimes as non-formal educational institution বুলি. কিয় কোৱা হয়? Because they are not a part of formal education setup. স্কুল বা কলেজত ইনক্লুডেড নাই. কিন্তু আমি মিউজিয়াম যেতিয়া যাওঁ we get to learn a lot about history, culture, language, বহুত ধৰণৰ বস্তু আমি শিকিবলৈ পাওঁ. ক্লথছ. চ' বেচিকেলি এটা যদি মই আমব্ৰেলা টাৰ্ম এটা দিওঁ we get to learn about the lifestyle of a region or a country or the people যেতিয়া আমি মিউজিয়ামত যাওঁ. মিউজিয়ামৰ কনচেপ্টটো বেচিকেলি ইট evolved in near about 3rd century BC আৰু সেইবিলাকে ডিছকাছ কৰা হৈছিলে এই মিটিংটোত. 3rd century BCত টলেমি বুলি এজন মিলিটাৰী জেনেৰেল আছিলে. আলেকজেণ্ডাৰৰ দ্য গ্ৰেটৰ ফ্ৰেণ্ড প্লাছ মিলিটাৰী জেনেৰেল. তেওঁৰ এটা হেবিট আছিলে, তেওঁ কি কৰে যেতিয়া যেতিয়া যুদ্ধবিলাক লাগিব যায় দে কালেক্ট লট অফ স্পেচিমেন্স, নেচাৰেল স্পেচিমেন হ'ল, পিছত কিবা বোলে তলোৱাৰ বেলেগ ধৰণৰ নট ৰিলেটেড টু দেয়াৰ আৰ্কিটেকচাৰেল ডিজাইনছ. চ' সেইবিলাক তেওঁলোকে কালেক্ট কৰি আহি টলেমিয়ে কি কৰিছে, হি ছেট এন এক্সিবিশ্যন ফৰ লোকেল পিপল টু চি দেম. নহ'লে কি হয় আগতে খালি অকল এৰিষ্টক্ৰেট বা ৰয়েলবিলাকে সেইটো চাবলৈ চান্সটো পায়, কিন্তু টলেমিয়ে সেইটো ব্ৰেক কৰি দিছিলে. চ' ইট ইজ কনচিডাৰ্ড দেট টলেমি ওৱান ক'ব মানে পাৰা যায় যে হি ৱাজ দ্য ওৱান হু ইণ্ট্ৰডিউচড দ্য কনচেপ্ট অফ মিউজিয়াম এজ এ নন ফৰ্মেল এডুকেশ্যনেল ইনষ্টিটিউশ্যন. কিন্তু বহুত বছৰ পিছত 3rd centuryত উই ন' আমাৰ ইণ্ডিয়াত কি হৈ আছিলে, মৰিয়ান কিংডম, অশোকা, চন্দ্ৰগুপ্ত মৌৰ্য, তেওঁলোক সেইটো টাইমত ইভেন উই ইনহেৰিটেড ছ' মেনি আৰ্টিফেক্টছ ফ্ৰম দেট টাইম পিৰিয়ড, ৰাইট? মৰিয়ান কিংডম আছিলে, মগধ মহাজনপদৰ. চ' সেই টাইমটোত আলেকজেণ্ডাৰ ইণ্ডিয়াও ভিজিট কৰিছিলে, উই ন' এবাউট দেট. এণ্ড আফটাৰ আলেকজেণ্ডাৰ ডাইড বিকজ অফ ছ' মাছ এফেকশ্যন হি হেড ফৰ টলেমিক ইজিপ্টৰ কিং বনোৱা হ'ল. আৰু টলেমাইক ডাইনেষ্টি তেতিয়াহে ষ্টাৰ্ট হৈছিলে ইজিপ্টৰ পৰা. এণ্ড ইট ৱাজ কনচিডাৰ্ড টু বি আ ভেৰি ছিগনিফিকেণ্ট ডাইনেষ্টি দেট ফ'কাছড অন আৰ্ট, আৰ্কিটেকচাৰ এণ্ড কালচাৰ্ছ. এতিয়া কালচাৰৰ এটা ডেফিনেশ্যন আই ৱান্ট টু শ্বেয়াৰ উইথ ইউ চ' দেট বহুতে মানে দে কেন গো ইন টু ডেপথ অফ দিছ ডেফিনেশ্যন, বাট হোৱাট আই আণ্ডাৰষ্টুড ফ্ৰম মাই ৰিডিং ৱাজ দেট কালচাৰ কি হয় একচুৱেলি. ছাপ'জ এটা আৰ্লি মেন এজন আছে, তেওঁ দেখিলে পাথৰটো বহুত বছৰ তেওঁ ইউজ কৰিলে. লেটাৰ বাই এৰাৰ এণ্ড ট্ৰায়েল হি গট টু লাৰ্ণ দেট পাথৰটো জুই জ্বলাবও কাম আহে আৰু পাথৰটোক অলপমান যদি শ্বাৰ্প কৰা যায় ইট কেন কিল এনিমেলছ faster rate of, and they can eat their food every day from the forest. এতিয়া সেই নলেজটো এই মানুহজনে এৰাৰ এণ্ড ট্ৰায়েল মে বি এনেকুৱা হ'ব পাৰে যেতিয়া তেওঁলোকে এইবিলাক ট্ৰাই কৰি আছিলে তেওঁলোকৰ বহুত লগৰ বা কমিউনিটিৰ মানুহ ঢুকালে বা এক্সিডেণ্ট হ'ল, বাট দে গেট এ নলেজ ফ্ৰম দেট. সেই নলেজটো যেতিয়া এই মানুহজনে নিজৰ নেক্সট জেনেৰেশ্যনলৈ পাছ কৰিলে উইথ দ্য ৰুলছ এণ্ড ৰেগুলেশ্যনছ দেট তুমি এনেকুৱা ইউজ কৰিবা জুই জ্বলাবৰ কাৰণে, এনেকুৱা ইউজ কৰিবা টু কিল এনিমেলছ, শ্বাৰ্পেন কৰিবা, দেন দেট ইজ কল্ড ইনফৰ্মেশ্যন শ্বেয়াৰ্ড এক্ৰছ জেনেৰেশ্যনছ, ৰাইট? এতিয়া কাম বেক টু টুডেজ টাইম. আজি বোলে এটা আৰ্কিঅলজিষ্ট সেই পাথৰটো পালে, আৰ্কিঅলজিষ্ট এজনে. নাও আৰ্কিঅলজিষ্ট অবজাৰ্ভ দিছ এণ্ড হি চিজ দুটা বস্তু. এটা হ'ল দ্য ষ্ট'ন ইজ শ্বেপড শ্বাৰ্প, আৰু যেতিয়া তেওঁলোকে কাৰ্বন এইবিলাক ফুটপ্ৰিণ্টবিলাক ষ্টাডি কৰিব, কাৰ্বন ডেটিং কৰি দে উইল চি বহুত বেলেগ বেলেগ এনিমেলছৰ DNA পোৱা যাব, ব্লাড চেম্পল থাকিব তাতে বহুত আগৰ বছৰবিলাকৰ. From that, it will be inferred by today's times archaeologists that the stone was used
as a sharp tool to kill animals, and it was used to light fire, আৰু ফায়াৰ ইউজ কৰি তেওঁলোকে খানা বনাব পাৰে. চ' আমি সেই আইডিয়াবিলাকৰ পৰা কি শিকিব পাওঁ? উই গেট টু ন' দ্য লাইফষ্টাইল ডেট এক্সিষ্টেড ইন ডেট টাইম পিৰিয়ড. সেই টাইমটোত মানুহবিলাক কেনেকৈ আছিলে আমি সেইটো আইডিয়া পাওঁ, আৰু সেই টাইমটোৰ পৰা আমি কিমান এতিয়া আগবাঢ়ি আহিছোঁ, ইভলিউশ্যন হৈছোঁ, ডেট ইজ কল্ড কালচাৰ. এই গোটেই কনচেপ্টটো উই কেন চে কালচাৰ, মানে ট্ৰান্সফৰ্মেশ্যন হোৱা, তাৰপিছত ইনফৰ্মেশ্যনটো শ্বেয়াৰ হোৱা এক্ৰছ জেনেৰেশ্যনছ, ছেইম জেনেৰেশ্যন নহয়, এক্ৰছ ডিফাৰেণ্ট জেনেৰেশ্যনছ, সেইটো পাৰ হৈ অহাটো, that is a culture. So সেইকাৰণে museum play a very important role that gives us an idea of multiple cultures that existed within one region. এতিয়া আপুনি অসমৰ মিউজিয়ামত যদি যাব, you will see multiple kind of different artifacts. Artifacts মানে হাত দি বনোৱা বস্তুবিলাক, সেইবিলাকক হেণ্ডিক্ৰাফ্টছ বুলিও কয়. আৰ্ট, কিবা পটাৰী হ'ল, পটাৰীবিলাক মণিপুৰতো বহুত ধৰণৰ বেলেগ বেলেগ পটাৰী পোৱা গৈছে. ইণ্ডাছ ভেলী চিভিলাইজেশ্যন টাইমৰ পটাৰী আৰ্টবিলাক এতিয়াও প্ৰেক্টিছ কৰা যায়, তেওঁলোকে কৰে বহুতে. চ' সেইবিলাক আমি কি কৰে, দিছ গিভছ আছ এন আইডিয়া অফ হোৱাট কাইণ্ড অফ লাইফষ্টাইল দ'জ পিপল হেড, বিকজ উই অৰিজিন ফ্ৰম দেম. চ' সেইবিলাক আৰ্টিকেলটোৱে বেচিকেলি ট্ৰাই কৰিছিলে টু কভাৰ দ'জ থিংছ. নাও টলেমিৰ পিছত 17th century AD, মানে বেছি বছৰ হোৱা নাই, উইদিন 400 years বা 500 years এগো, আৰু এজন আছিলে এশ্বমলিন বুলি. তেওঁ ব্ৰিটেইনৰ অফিচাৰ এজনে আছিলে. তেওঁৰো ছেইম এটা হেবিট আছিলে টু কালেক্ট থিংছ ৱেৰ এভাৰ হি গোজ. ইফ হি ট্ৰেভেলছ টু মিউজিয়াম, তেওঁ কি কৰে, হোৱাট এভাৰ থিংছ হি ৱন ফ্ৰম দ্য ৱাৰ, হি কালেক্টছ দেম এণ্ড সেইটো মিউজিয়ামত গৈ ষ্ট'ৰ কৰি ৰাখে. নাও হি ডনেটেড, এশ্বমলিনে কি কৰিছে, ডনেটেড অল হিজ লাইফছ, যিমান বস্তু তেওঁ পাইছিলে, যেনেকৈ ধৰি লওক নেচাৰেল স্পেচিমেন হ'ল কিছুমান, নেচাৰেলি পোৱা বস্তু, দেন কিবা বোলে ছুৱৰ্ড, কিবা বোলে পটাৰী, সেইবিলাক যিবিলাক পাইছে, হি ছাবমিটেড এভৰিথিং টু অক্সফৰ্ড ইউনিভাৰ্চিটি. আৰু অক্সফৰ্ড ইউনিভাৰ্চিটিয়ে তেওঁৰ নামতে, এশ্বমলিনৰ নামতে এটা বিল্ডিং বনাই দিছিলে, সৰুকৈ এটা বিল্ডিং, ৱেৰ হি কুড ষ্ট'ৰ all these things and everyone can visit those places. This was the first time that it was recognized a museum can be an integral part of educational setup. অলপমান এডভান্সড হ'ল সেই চেঞ্চুৰীটোত, ৰাইট? পিছত 200 years পিছত আৰু 19th century মানত পেৰিছত লুৱেভ্ৰে বুলি এনেকুৱা আছে, উফিটজি, এইবিলাক আৰ্টিকলত দিয়া আছে. চ' দিজ আৰ কাইণ্ড অফ মিউজিয়ামছ দেয়াৰ. চ' দে অলছ' ষ্টাৰ্টেড ডুইং দ্য ছেইম থিং. তেওঁ এডুকেশ্যনেল ছিষ্টেমবিলাকৰ লগত ইণ্টিগ্ৰেট কৰা ষ্টাৰ্ট কৰিলে. এতিয়া আমাৰ ইণ্ডিয়াত ইণ্ডিয়া মিউজিয়াম, যোনটো বহুত ফেমাছ হয়, কলকাতাত আছে এতিয়াও, চাম ডে ইউ কেন গো এণ্ড ভিজিট, 1814 ষ্টাব্লিছ কৰা হৈছিলে. এইটো নিয়াৰ এবাউট আপুনি ক'ব পাৰে 19th century. So museum play a very important role. So we will also try to write something, মানে আমি এই আৰ্টিকেলটোৰ পৰা যদি কিবা লিটাৰেচাৰ ইউজ কৰিব পাৰোঁ, I will show that. তাতে কিছুমান চেলেঞ্জেছ তেওঁলোকে ডিছকাছ কৰিছে ইন দ্য মিটিং ৱাজ ডেট ইণ্ডিয়াৰ কাৰণে 20% মিউজিয়াম এতিয়াও ইণ্ডিয়াত আছে, সেইবিলাকক মিউজিয়াম বুলি আইডেণ্টিফাই কৰা হোৱা নাই, ৰাইট? So we are losing on the opportunity to learn more things about our cultures. যদি recognized হোৱা নাই, legalized হোৱা নাই, then সেইটো মিউজিয়াম বুলি আপুনি মানে এক্সপ'জ কৰিব নোৱাৰে, and people cannot visit. So it always creates a obstacle for the people who want to know and who are curious always, right? So আৰু এটা কথা হ'ল যে আৰ্টিফেক্ট কালেকশ্যন, হিষ্টৰিকেল বস্তুবিলাক কণ্টিনিউ হৈ থাকিব লাগে এক্সিবিশ্যন ফৰ্মেটত. সেইটো আজিকালি ইমান খাচকৈ দেখা পোৱা নাযায়. সেইবিলাক অলপমান চেলেঞ্জেছ ডিছকাছ কৰা হৈছিলে. আৰু এটা চেলেঞ্জেছ হ'ল যে দে লেক দ্য ফিনেছে মানে প্ৰপাৰ, ফিনেছৰ মিনিং হ'ল প্ৰপাৰ কোৱালিফিকেশ্যন অৰ স্কিল, ধৰি লওক, টু এডুকেট. আপুনি যদি মিউজিয়ামত গৈছেও, তাতে ভাল সেনেকুৱা মানে মানুহ নাই যোনে আপোনাক বহুত ভালকৈ এডুকেট কৰিব পাৰক. দে লেক দ্য ফিনেছে টু এডুকেট এবাউট দ'জ আৰ্টিফেক্টছ.
চ' অলপমান মানে চিৰিয়াছলি ৰিফৰ্মছ আনিব লাগিব, দেট ৱাজ ডিছকাছ দেয়াৰ। এণ্ড এইটোত লাইট পৰা দিছে মানে দে থ্ৰিউ চাম লাইট অন দ্য নিড টু ইন্ট্ৰডিউচ museum discipline in India's northeast region, because our northeast region is also widely dispersed and it has diverse range of collections which are yet to be discovered now. So museum as a discipline jodi ahe tate men power skilled resourceful people will come from all over the world, research to aro beshi ভালকৈ হোৱা যাব, মেঘালয়া অসমত আৰু বেছি ভালকৈ ৰিচাৰ্চ হ'ব, আমি আৰু বেছি আৰ্কিটেকচাৰ আৰু বেছি ষ্টেট অফ আৰ্ট মানে লেটেষ্ট টেকন'লজি কি কি আছিলে সেইটো টাইমৰ সেইবিলাক আমি গম পাম। চ' দিছ ৱাজ দি আৰ্টিকল অল এবাউট। চ' ইউ কেন ইউজ দিছ আনচাৰত ইউজ কৰিব পাৰি, বাট আৰ্ট এণ্ড কালচাৰ ৰিলেটেড যদি টপিক আহে এছেটো ইউ কেন ইউজ দিছ কণ্টেণ্ট। So another thing I would like to share is that we have recently started an initiative where we are assisting our subscriber friends checking their answer sheets which they practice at their home. So you can enroll if you want to. And by the way, videos bilak normally jeneke ahi thake, the videos will come on YouTube only for answer writing evaluation. Hetu separate ke mane if anyone practices their answer and they want to add some value additions in their answers, they are free to do so. And moi hekhini information gute di dim etu videot, so you can clearly have a look, description to share kori dim. And আৰু এটা বস্তু আমি ইয়াতে কভাৰ কৰিব বিচাৰিছিলোঁ, এণ্ড আই শুড নট মিছ দেট ইজ ওপৰৰ ইমেজটো চাব, এইটো হ'ল আমাৰ ফেমাছ বৃন্দাবন বস্ত্ৰ। বৃন্দাবনী বস্ত্ৰ যোনটো আমাৰ সৰ্বগুণকাৰ গুৰুজন হিমন্ত শংকৰদেৱে বনাইছিলে 16th centuryত। মথুৰা দাস আটা তেওঁ বনাইছিলে ইন দ্য গাইডেন্স অফ আণ্ডাৰ দ্য গাইডেন্স অফ আৱাৰ গুৰুজন হিমন্ত শংকৰদেৱ। চ' কি হ'ল বৃন্দাবনী বস্ত্ৰ shows actually the life of Krishna when he was a child, Lord Krishna তেওঁ বৃন্দাবনত কি কি কৰিছিলে সেইবিলাক চব ইয়াতে দেখুওৱা হৈছিলে। বাট আনফৰ্চুনেটলি what happened is Museum of London and Paris had taken this vastra during one of their conquest 150 years ago. However, this art piece is more than 500 years পুৰণা হয়, বাট সেইটো ব্ৰিটিছে লৈ গৈছে তাতে এণ্ড তেওঁলোকে এনেকুৱা শ্ব' কৰি থৈ দিছে। Government of Assam and Government of India are trying their best to mitigate and balance the discussion to get back our artifact. তো চাওক কিমান এডভান্সড আছিলে সেইটো টাইমৰ আমাৰ অসমৰ আৰ্টিফেক্টবিলাক, হেণ্ডিক্ৰাফ্টবিলাক, এম্ব্ৰইডাৰী কৰাটো ইমান তাত তেতিয়া টেকন'লজি নাই টাইমত ইমান ধুনীয়াকৈ এম্ব্ৰইডাৰী কৰে। ইউ কেন হেভ এ লুক, ইট ষ্টিল গ্ল'জ এজ ইফ ইটছ ছামথিং ভেৰি নিউ। চ' দিজ আৰ দ্য পইণ্টছ দেট আই ৱান্টেড ইউ টু know about, and আপোনালোকক ডিছকাছ কৰিলোঁ। চ' থেংক ইউ ফৰ ৱাচিং।